আমার টিকটাটো ফিটিং হৈ গ'ল। এতিয়া টিকটা ফিটিং হোৱাৰ পিছত আমি তাতে এমচিবিচিটো লগাও। এমচিবিচি লগোৱাৰ আগত ইমান দীঘলীয়াটো অলপ কাটি দিওঁ। এতিয়া আমি তাতে হিটসিং পেষ্ট লাগাও। এইটো হিটসিং পেষ্ট হয়, এইটো কম্পালসারি দিব লাগে। এইটো আপোনাৰ বাল্বৰ লংজিভিটিও বাঢ়াই দিয়ে। আৰু যেতিয়া বাল্বটো জ্বলি থাকে তেতিয়া ইমান গৰম হৈ যায়, এইটো হিটটো এবজৰ্ব কৰি লয়। এইটো সেইকাৰণে এইটো হিটসিং পেষ্ট বুলি কয়। এই হিটসিং পেষ্টটো এইটো লগাই ইয়াতে লগাই দিওঁ। ইয়াতে লগাই ইয়াতে স্ক্রু কানা আছে, এটা স্ক্রু লগাই দিম। এনেকুৱা সৰু চাইজৰ আপুনি স্ক্রুবোৰ পাব, এনেকুৱা সৰু চাইজৰ এটা স্ক্রু লগাই দিলে হৈ যাব। দুটাও লগাব পাৰে, এটা লগালেই হ'ল, দুটা লগালেও পাৰিব আপোনাৰ ইচ্ছা। জাষ্ট এইটো স্ক্রু লগাই দিছোঁ, এতিয়া স্ক্রুটো লগাই দিছোঁ। এইটো এতিয়া আপোনাৰ দুটা আছে অয়া, এটা লাল আৰু এটা বগা। এই বগাটো আমাৰ মাইনাছ থাকে আৰু ৰলটো প্লাছ হ'ব। ইয়াতে লিখা আছে আপোনাৰ প্লাছ আৰু মাইনাছ। এতিয়া মই প্লাছত লালটো চোল্ডাৰিং কৰিম আৰু বগাটো আমি মাইনাছ চোল্ডাৰিং কৰিম। এতিয়া প্ৰথমত মই এইটো এতিয়াও দীঘলীয়া আছে, সেইকাৰণে মই আৰু কাটি দি আছোঁ। দিয়াৰ পিছত আমি অলপমান ৱায়াৰটো ওলাই ল'ম, এনেকৈ ওলাই লৈছোঁ। এতিয়া আমি চোল্ডাৰিং কৰি দিম। আগতে অলপমান ইয়াৰে টানি দিলে চোল্ডাৰিংটো ইমান সোনকালে হেৰি নহয়, টুটি নাযায়। সেইকাৰণে অলপমান টানি দিলে ভাল। এতিয়া আমি এই প্লাছটো আছে, ৰেডটো আছে আমাৰ প্লাছ, তাতে আমি চোল্ডাৰিংটো কৰিছোঁ।